নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে মোৰো ভাল আজি মই লৈ আহিছো এটা ফ্রি হ্যান্ড ফুলৰ ডিজাইন আপোনালোকে চাব ভিডিওটো আৰু ভিডিওটো চাইহে আপোনালোকে কমেন্ট কৰিব আৰু আপোনালোকে ভিডিওটো চাই পলাই কমেন্ট কৰিব তেতিয়া মোৰো ভাল লাগিব নহয় জানো যিসকলে নতুনকে চাই আছে আজি মোৰ ভিডিও তেওঁলোকক কৈছোঁ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ইয়াতে মই আজি ফেব্ৰিকৰ এক্ৰেলিক কালাৰ ব্যৱহাৰ কৰিছোঁ ইয়াতে মই ইউজ কৰিছোঁ লেমন য়েল্লো অৰেঞ্জ লাইট গ্ৰীণ এই গোটেইখিনি কালাৰ আৰু লগতে অকণমান হোৱাইট কালাৰ এইকেইটা কালাৰে দিয়ে আজি গোটেই পেইণ্টিংটো মই কৰিছোঁ আপোনালোকে চাই যাওক ভিডিঅ'টো ইয়াতে মই আজি ব্যৱহাৰ কৰিছোঁ এডাল ৰাউণ্ড ব্ৰাছেদিয়ে মই কৰিছোঁ আৰু যিখিনি আপোনালোক ডাঙৰ ডাঙৰ যিখিনি ফুল হয় সেইখিনি অকণমান ডাঙৰ 3 নম্বৰ ব্ৰাছ এডাল দি কৰিছোঁ আৰু বাকী যিখিনি সৰু ঠাৰি সেইখিনি মই এডাল সৰু 0 নম্বৰ ৰাউণ্ড ব্ৰাছেদিয়ে মই কৰি দিম আৰু এতিয়া মই মাজে মাজে দি দিছোঁ অকণমান হোৱাইট কালাৰ দি দিছোঁ কালাৰটো অকণমান ব্ৰাইট লাগিব এনেকুৱা ফ্ৰী হেণ্ড আপোনালোকে ফুলৰ ডিজাইন যিকোনো চাদৰৰ আচল বা মেখেলা চাদৰ হওক বা শাড়ীৰ আচলত ধুনীয়াকৈ কৰি ল'ব পাৰিব এযোৰ প্লেইন কাপোৰ যদি এনেকৈ কৰি লয় বিৰাটে ধুনীয়া লাগিব দেখিবলৈ আৰু এইখিনি কৰি থাকোঁতে প্ৰথমতে মই সৰু সৰুকৈ থৈছিলোঁ ঠাৰিখিনি দেখিবলৈ কিন্তু দেখিবলৈ ইমান এটা ভাল নালাগিলে পিছত মই গ্ৰীণ কালাৰ দি পেলাই অকণমান ঠাৰিখিনি দীঘল কৰি দিলোঁ যিসকলে আগতে কৰা নাই কেতিয়াও ফেব্ৰিক তেওঁলোকেও এনেকুৱা ধৰণৰ চিম্পল ফুলৰ ডিজাইনত ধুনীয়াকৈ এযোৰ মেখেলা চাদৰ কৰি লওঁ বুলিলে কৰিব পাৰে দেখিবলৈ নিজৰ হাতৰ কামবিলাকতো দেখিবলৈ সদায় ভালেই লাগে নহয় জানো হাতেৰে কৰা যিকোনো এটা বস্তু দেখিবলৈ সদায় ভাল লাগে আৰু চাওকচোন এতিয়া মই এই গ্ৰীণ কালাৰ দিছোঁ এইটো হৈছে লাইট গ্ৰীণ আৰু লগতে অকণমান হোৱাইট টাচ আছে ইয়াতে এনেকুৱা ধৰণৰ যিকোনো পেইণ্টিং যেতিয়া মেখেলা চাদৰতে কৰোঁ বা যিকোনো কাপোৰত কৰোঁ মেইনলি কালাৰ কম্বিনেশ্যনটো যদি ধুনীয়া হয় কালাৰ কম্বিনেশ্যনটো যদি ভালকৈ আহে নহয় তেতিয়া কাপোৰযোৰ দেখিবলৈ এনেও ভাল লাগে আৰু চাওক এইখিনি মই এতিয়া লাইট গ্ৰীণ এটি অকণমান সৰু সৰুকৈ পাত দি দিছোঁ আৰু এইধৰণে মই সৰু সৰুকৈ পাত দি দিছোঁ আৰু আপোনালোকে চাই থাকক ইয়াৰ ফাইনেল লুকটো কেনেকুৱা হয় আৰু এইখিনিতে কৈ থৈছোঁ ফ্ৰেণ্ডছ আপোনালোকে যদি কেতিয়াবা ফেব্ৰিক কৰে যদি কটন কাপোৰ হয় সদায় কাপোৰখন আগতীয়াকৈ ধুই ল'ব আৰু ফেব্ৰিক কৰাৰ 24 ঘণ্টাৰ পিছত সদায় উল্টাফালে ইস্ত্ৰি কৰিবলৈ নাপাহৰিব তেতিয়া কালাৰ যোৱাৰ ভয়টো নাথাকে আৰু লগতে ইয়াৰ উপৰিও কিছুমান ষ্টেপছ আছে সেইখিনি মই আগতে ভিডিঅ'ত শ্বেয়াৰ কৰি থৈছোঁ আৰু ফ্ৰেণ্ডছ ফেব্ৰিক পেইণ্টিং কৰোঁতে কি কৰিব লাগে নালাগে কেনেকুৱা কি নিয়ম সকলোখিনি মই আগতে আপোনালোকক ভিডিঅ'ত শ্বেয়াৰ কৰি থৈছোঁ মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম আপোনালোকে চাব পাৰিব ভিডিঅ'টো ইমান সময় চাই আছে আপোনালোকে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এইটোৱে হৈছে আজি মোৰ ফেব্ৰিক পেইণ্টিঙৰ ফাইনেল লুক আৰু চাওকচোন আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ